গোলাঘাটৰ কোভিড-19ৰ চিকিৎসালয়ত সংঘটিত হৈছে এক অমানৱীয় ঘটনা। নাতিৰ বয়সৰ নিৰাপত্তাৰক্ষীয়ে প্ৰহাৰ কৰিলে এজন 78 বছৰ বয়োবৃদ্ধ ব্যক্তিক। এই অমানৱীয় কৰ্মত লিপ্ত চিকিৎসালয়ৰ কোভিড-19ৰ আক্ৰান্ত ব্যক্তিৰ সুৰক্ষাত নিয়োজিত অজিত বৰা নামৰ আৰক্ষীৰ লোকজন। আপুনি কেলে মাৰিবলৈ? নাই মৰা, মই দেউতা যদি সুধিবা, মই দেউতাক বাৰে বাৰে গৈ সুমুৱাই থৈ আহিছোঁ। গোটেই পেচেণ্ট চবেই কৈছে যে আপুনি মাৰিছে। কেলৈ মাৰিম? মই চাৰি চাত মাৰিছে বুলি কৈছে। অলপ মই বিচনাত লাইট জ্বলাই জ্বলাই শুৱাই থৈ আহিছোঁ। বিচনা গোটেইকেইটা লাইট গোটেইকেইটা হৈ আছে। মই অভিযোগ মতে গোলাঘাটৰ তেতেলী তলৰ বিনয় চেতিয়া নামৰ 78 বছৰীয়া লোকজনক 28 মে'ত ভৰ্তি কৰোৱা হৈছিল গোলাঘাটৰ কোভিড-19 চিকিৎসালয়ত। দেওবাৰৰ পৰা তেওঁ মানসিক ৰোগত ভুগি আছিল। সোমবাৰে নিশা বিনয় চেতিয়া নামৰ ৰোগীজনক চিকিৎসালয়ৰ ভিতৰত নিয়োজিত আৰক্ষীৰ লোক অজিত বৰাই হাত ভৰি আদিত নিৰ্মমভাৱে প্ৰহাৰ কৰে। এই ঘটনাৰ পাছত মঙলবাৰে বিনয় চেতিয়াৰ পুত্ৰই গোলাঘাট থানাত অজিত বৰাৰ বিৰুদ্ধে গোচৰ তৰিছে। ৰোগীৰ আৰোগ্যৰ বাবে ৰখা নিৰাপত্তাৰক্ষীৰ এই গৰ্হিত কাৰ্যক সচেতন মহলে তীব্ৰ গৰিহণা দিছে। যোৱাকালি মানে দেউতাক মানে মাৰপিট কৰিছে বুলি চিভিলৰ পৰা আমাৰ বৌ আছে তাত কোভিড হস্পিটেলত, আৰু বৌয়ে ফোন কৰিলে যে দেউতাক তেনেকৈ চিকিউৰিটিয়ে মাৰপিট কৰিছে। আৰু তেখেত মানে আপোনাৰ 24 তাৰিখৰ পৰা মানে হস্পিটেলত ভৰ্তি আছিলে, কোভিড পজিটিভ আছিলে। আৰু তেখেত মানে দেওবাৰমানৰ পৰা ৰাতিটো শোৱা নাই, তো মানসিক অকণ অসুস্থ হৈছিলে। আৰু মই ডক্টৰক সেইটো কাৰণে ৰাতিপুৱা গৈ কালি কৈছিলোঁ যে তেখেতৰ বোলো মানসিক অকণ অসুস্থ হৈছে নেকি। তেখেত ডক্টৰে ক'লে যে হয় বোলে তেনেকুৱা কোভিডত, কেতিয়াবা এইটো এটা চিম্পটমছে হয়। আৰু তাৰপিছত যোৱাকালি ৰাতি চিকিউৰিটিয়ে তেখেতক মাৰিছে লাঠি। চিকিউৰিটিৰ নাম কি আৰু দেউতাৰ নামটো কি? দেউতাৰ নামটো বিনয় চেতিয়া। হয়। আৰু চিকিউৰিটি? তেখেতৰ বয়স হৈছে আপোনাৰ 78 ইয়েৰ্ছ। আৰু চিকিউৰিটিজন হ'ল অজিত বৰুৱা বুলি কৈছে। আৰু তেখেতে জনামতে মানে মদ খায়ো আছিলে বুলি কৈছে। নামটো কি চিকিউৰিটি? অজিত বৰুৱা। অজিত বৰুৱা, অজিত বৰা, চৰি অজিত বৰা। মোৰ বেঙেনাখোৱা তেতেল দল কোভিড হস্পিটেলত হৈছিলে নেকি? কোভিড হস্পিটেলত হৈছে গোলাঘাট। গোলাঘাট আৰু মই ৰাতিপুৱা গৈ সুধিলোঁ, তেতিয়া তেখেতৰ ৰুমত যিখিনি পেচেণ্ট আছিলে তেখেতসকলেও কৈছে 2-4 জনে যে হয় মাৰিছে বোলে, আমি আঁতৰাই মেলি দিছোঁ। আৰু বৌ একেটা ৰুমত আছিলে, তেখেতৰ বৌও দেখিছে আৰু বৌ আঁতৰাই মেলি দিছে, তেতিয়াহে এৰিছে। কিয় মাৰিলে বুলি কৈছে তেখেতে? কিয় মাৰিলে তেখেতে একো কোৱা নাই। তেখেতে এতিয়া মই ৰাতিপুৱা সোধোতে কৈছে যে নাই মৰা, নাই মৰা বুলি কৈ আছে, কিন্তু মৰাটো সত্য হয়। আৰু দেউতাই মোলৈ ফোন কালি কালি ফোন কৰিছে যে ঘৰ যাওঁ, ঘৰ যাওঁ কৈ আছে। আপুনি কেছ দিছে নেকি? কেছ দিছোঁ। হয়। তাৰ বিৰুদ্ধে দিছে? অজিত বৰাৰ বিৰুদ্ধে দিছোঁ, গোলাঘাট। গোলাঘাট। আৰু মই ডক্টৰ প্ৰশাসনকো ক'লোঁ সিহঁতৰ হস্পিটেলত, তেখেতসকলৰ আগতে চবেই ক'লে যে হয় মাৰিছে বুলি, সিহঁতি স্বীকৃতি হৈছে মানে। কিন্তু মই ক'লোঁ যে লিখিত কিবা এটা দিয়ক আপোনালোকৰ হস্পিটেল প্ৰশাসনৰ পৰা। তেখেতসকলে যে আমি দিব নোৱাৰোঁ, আপুনি পুলিচৰ সহায় লওক বুলি ক'লে। কোভিড হস্পিটেলত কি মদৰ তেনেকুৱা হেৰি আড্ডাও চলে নেকি? মই তেখেতটো গম নাপাওঁ। ৰাতিপুৱা যেতিয়া লগ পাইছোঁ তেখেত মানে নিচাত থকা নিচিনাকৈ আছে। কোনে? চিকিউৰিটি? চিকিউৰিটিজন হয়। চকু টকুৰ ৰঙা হৈ আছে, তেখেতৰ ভাষ্যটো একেবাৰে মানে ৰাফ বহুত। আপোনাৰ নামটো কি? পৰাগ চেতিয়া। গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি, নাম্বার 1 ইনস্টিটিউট ইন ইন্ডিয়া, 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD অ্যাফিলেটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক অ্যান্ড রুরাল এরিয়া স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট অ্যান্ড প্রাইভেট কোম্পানিজ অ্যাট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.